অসমীয়া চিৰসেউজ গীত গাই ভালপোৱা এজনী কণমানি পঞ্চম শ্ৰেণী ছাত্ৰীগৰাকী ডিগবৈৰ সংঘবী পন্যা দাস অসমৰ বিভিন্ন প্ৰতিযোগিতা অংশগ্ৰহণ কৰি পুৰস্কাৰ লাভ কৰিছে তাই কম বয়সতে বৰগীত পাৰ্বতী প্ৰসাদ বৰুৱা বিষ্ণু ৰাভা জ্যোতি প্ৰসাদ আগৰৱালাৰ চিৰসেউজ গীত গাই লাভ কৰিছে সফলতা বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি একাধিক পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে সংঘবী অপৰূপা তুমি মোক অসীমৰ নীল নভত অসীমৰ নীল নভত তুমি এক বিন্দু অনন্ত আৰু জ্যোতি প্ৰসাদ আগৰৱালা ৰাভা সংগীত আৰু বহুতো গান গাই ভাল পাওঁ হিন্দী গান গোৱা নি হিন্দী গান গাওঁ বৰগীত শিকিছা নাই বৰগীত শিকিছো বাৰু প্ৰথম গান সৰুকে আমাক কি গান শুনাব প্ৰথম মই ভূপেন হাজৰিকা গীত এটি গাই শুনাইছো অপৰূপা অপৰূপা অসীমৰ নীল নভত অসীমৰ নীল নভত তুমি এক বিন্দু অনন্ত অপৰূপা তুমি মুক্ত অনুভৱ জানো তুমি কৰা নাই ডিগবৈৰ বাহিৰে তিনচুকীয়া আৰু শিৱসাগৰলৈ গৈছো পুৰস্কাৰ পোৱা নাই পুৰস্কাৰ পাইছো তোমাক কোনে গান শিকায় কোন ছাৰৰ ওচৰত শিকি আছা নে ঘৰতে শিকা মই ক্লাছিকেলৰ কাৰণে ইন্দ্ৰ সিং ছাৰৰ ওচৰত শিকো আৰু গোল্ডেন জুবলিত ৰাজু ছাৰে মোক শিকায় ভূপেন হাজৰিকা গীত তেনেকুৱা পাৰ্বতী প্ৰসাদ আৰু ফিলহাৰ্মনিক ইনষ্টিটিউট অফ মিউজিকৰ দেৱাশিষ ছাৰে মোক কমাৰ্চিয়েল শিকায় মোৰ ডাঙৰ